Hello everyone, welcome to Rajibul IT. So আজি আমি এটিএম ওয়েব ডেভেলপমেন্ট ওকে ওয়েবসাইট কেনেকৈ ক্ৰিয়েট কৰিব লাগে আজি এইটো ভিডিঅ'ত আমি শিকিম ওকে সো ওয়েবসাইট বা ওয়েব ডেভেলপমেন্ট কেনেকৈ কৰিব লাগে ফাৰ্স্ট অফ অল ওয়েবসাইট মানে কি ওকে ওয়েবসাইট মানে হৈছে ইয়াতে আছে ওয়েবসাইট মানে হৈছে কালেকশ্যন অফ ওয়েব পেজ ওকে ওয়েবসাইটৰ ভিতৰত যিমান মানে হেৰি থাকে পেজ থাকে এই সববিলাক পেজ লগ লাগি কি কৰা হয় ওয়েবসাইট এটা গঠন কৰা হয় সাপোজ দ্যাট এটা বিল্ডিং ওকে 3 তলা 4 তলা এটা বিল্ডিং সেই বিল্ডিঙত কিন্তু এটা ৰুম দি এটা বিল্ডিং নহয় ওকে তাতে কি থাকে মাল্টিপল মানে হেৰি থাকে ৰুম থাকে ওকে মাল্টিপল ৰুম লগ লাগি কি হয় এটা বিল্ডিং মানে হৈ যায় ঠিক তেনেকে কি কৰা হয় ওয়েবসাইট ক্ৰিয়েট কৰাৰ কাৰণে মাল্টিপল পেজ থাকে সেই মাল্টিপল পেজ কি কৰা হয় কানেকশ্যন কৰি এটা ওয়েবসাইট বনোৱা হয় ওকে সো ওয়েবসাইটৰ ফৰ এক্সাম্পল লাইক ইয়াতে আছে https://google.com এটা এটা ওয়েবসাইটৰ লিংক হয় ওকে যিকোনো ওয়েবসাইটৰ মানে হেৰিটো লিংকটো এনেকে থাকে ইয়াতে আছে http মানে হৈছে আমি ক'ব পাৰি হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল এইটো ওকে এইটো এটা মানে প্ৰটোকল হয় ওয়েবসাইটৰ আগত থাকে এইটো যিকোনো ওয়েবসাইটৰ আগত এই প্ৰটোকলটো থাকে কিছুমান ওয়েবসাইটৰ আগত https টো নাথাকে ওকে কিছুমান ওয়েবসাইটৰ আগত http থাকে আৰু কিছুমান ওয়েবসাইটৰ আগত https থাকে ওকে http ইয়াতে আছে http এইটো আৰু এইটোৰ মাজত ডিফাৰেন্স আছে ওকে যোনটা ওয়েবসাইটৰ আগত http থাকিব এই ওয়েবসাইটটো সিকিউৰ নহয় ওকে আৰু যোনটা ওয়েবসাইটৰ আগত https থাকিব এটো মানে হৈছে ওয়েবসাইটটো সিকিউৰ ৰাখে ওকে ওয়েবসাইটটো প্ৰটেকচন ৰাখে যাতে মানে কোনোবাই মানে ওয়েবসাইটৰ ওপৰত মানে অ্যাটাক কৰিব নোৱাৰে ওকে এটা এটা প্ৰটোকল হয় তাৰ পিছত ইয়াতে আছে গুগল আৰু ইয়াতে .com ওকে গুগল মানে হৈছে এটা ডোমেইন নেম বুলি কোৱা হয় ডোমেইন নেম মিন্স ইউনিক এটা নেম ওকে যোনটা নেকি ইউনিক গুগল কিন্তু এটাই পৃথিৱীত আৰু মানে গুগল নাই এটাই গুগল এটা ইউনিক এটা মানে নেম হয় সো যেতিয়া আমি এটা ওয়েবসাইট হেৰি ক্ৰিয়েট কৰাৰ পিছত যোনটা আমি ওয়েবসাইটৰ নেম দিও সেই নেমটো হৈছে এটা ইউনিক নেম দ্যাট মিন্স ডোমেইন নেম ওকে এটা এটা ডোমেইন নেম তাৰ পিছত ইয়াতে .com ওকে .com তো হৈছে মানে ডোমেইন নেমৰ এক্সটেনশন বুলি কোৱা হয় ওকে এক্সটেনশন মানে হৈছে যেনেকুৱা আছে .pdf আছে তাৰ পিছত .jpg এনেকুৱা আছে .png সেইবিলাক মানে আছে ঠিক তেনেকুৱা মানে এইটো হৈছে .com ওকে ডোমেইন নেমৰ এক্সটেনশন তো এইখিনি মানে হেৰি থাকে এটা ওয়েবসাইটৰ লিংকৰ ভিতৰত এইখিনি বস্তু থাকে ইয়াক আমি লিংক বুলি ক'ব পাৰি নাইবা URL ওকে এই গোটেইখিনিক আমি কি কৰিব পাৰি এই গোটেইখিনিক আমি ক'ব পাৰি URL ওকে URL মানে হৈছে ইউনিফৰ্ম ৰিসোর্স লোকেটৰ এটো ফুল ফর্ম হয় লিংক বুলি ক'ব পাৰি নাইবা URL বুলি ক'ব পাৰি ওকে এইখিনি হৈছে মানে এটা ওয়েবসাইটৰ মানে লিংকৰ মানে হেৰিটো থাকে আৰু এতিয়া আমি ওয়েবসাইট এটা কেনেকৈ ক্ৰিয়েট কৰো ওকে ওয়েবসাইটৰ কাৰণে কি কি বস্তু লাগে এটা ওয়েবসাইট আমি কেনেকৈ ক্ৰিয়েট কৰিব লাগে আৰু কি কি মানে বস্তু লাগে সেইটো মানে সাপোজ এটা ওয়েবসাইটৰ দুটা সাইট থাকে ওকে এটা সাইট হৈছে ফ্ৰন্টেন্ড আমি নাইবা ক'ব পাৰি UI ফ্ৰন্টেন্ড নাইবা UI মানে হৈছে ইউজাৰ ইন্টারফেস UI মানে হৈছে ইউজাৰ ইন্টারফেস ওকে ফ্রন্টেন্ড ইউজাৰ ইন্টারফেস নাইবা ফ্রন্টেন্ড মানে হৈছে সাপোজ দ্যাট এটা ওয়েবসাইট আমি কি কৰিলো ওপেন কৰিলো মানে গুগল ক্ৰোমৰ পৰা আমি কি কৰিলো ওয়েবসাইটটো ওপেন কৰাৰ পিছত সেই ওয়েবসাইটৰ মানে যোনখিনি বস্তু আমি মানে দেখা পাই আছো সন্মুখত বা ইউজাৰে যোনটা বস্তু দেখা পাই আছে সেইটো কোৱা হয় ইউজাৰ ইন্টারফেস সেইটো কোৱা হয় ফ্রন্টেন্ড ওকে ওয়েবসাইটৰ ফ্রন্টেন্ড এতিয়া ওয়েবসাইটৰ ফ্রন্টেন্ডৰ কাৰণে বা ফ্রন্টেন্ড ডিজাইন কৰাৰ কাৰণে কি কি বস্তু লাগে ওকে ফার্স্ট লাগিব HTML এটো লাগিব HTML মানে হৈছে এটা মাৰ্কআপ ল্যাঙ্গুয়েজ বুলি কোৱা হয় HTML মানে হাইপাৰটেক্সট মাৰ্কআপ
ল্যাঙ্গুয়েজ এটা একটা মার্কআপ ল্যাঙ্গুয়েজ হয় ওকে মার্কআপ ল্যাঙ্গুয়েজ বিলাক কি কৰে ওয়েবসাইটৰ মানে কন্টেন্ট ক্ৰিয়েট কৰে ওকে লাইক ষ্ট্ৰাকচাৰ বনায় লেআউট বনায় ওয়েবসাইটে এতিয়া সাপোজ দ্যাট ওয়েবসাইটৰ ভিতৰত আমি বহুত বস্তু দেখা পাওঁ হয়না বহুত লেখা বস্তু দেখা পাওঁ সেই বস্তুবিলাক কি কৰে HTML এ ক্ৰিয়েট কৰে ওকে ষ্ট্ৰাকচাৰ নাইবা লেআউট বনায় তাৰপিছত CSS মানে হৈছে ক্যাসকেডিং স্টাইল শীট এইটো ফুল ফৰ্ম আছে ক্যাসকেডিং স্টাইল শীট এইটো এটা আমি স্টাইলিং ল্যাঙ্গুয়েজ বুলি ক'ব পাৰি এটা স্টাইল শীট বুলি ক'ব পাৰি ওকে এইটো কি কৰে ওয়েবসাইটৰ ভিতৰত মানে ডিজাইনৰ পাৰ্টটো ওকে যিমান মানে ওয়েবসাইটৰ পেজবিলাক ডিজাইন কৰিব লাগে সেই ডিজাইনবিলাক কি কৰে CSS এ ডিজাইন কৰে যিমান মানে ডিজাইন কৰিব লগা আছে সেই ডিজাইনৰ কামখিনি CSS এ কৰে ওকে তাৰপিছত আৰু এটা আছে JS ওকে JS মানে হৈছে জাভাস্ক্রিপ্ট JS মানে হৈছে জাভাস্ক্রিপ্ট ই কি কৰে লজিক বনায় লজিক এটা লজিকটো কেনেকুৱা হয় সাপোজ দ্যাট আমি কি কৰিলো HTML দিয়ে আমি বেসিক স্ট্রাকচার খিনি বনালো ওকে বনোৱাৰ পিছত আমি CSS দি কি কৰিলো সেইটো বস্তু আমি ডিজাইন কৰিলো ডিজাইন কৰাৰ পিছত আমি কি কৰিম জাভাস্ক্রিপ্ট দি আমি সেই ওয়েবসাইটৰ লজিক বনাম ওকে লজিক কেনেকুৱা হ'ব সাপোজ দ্যাট আমি দেখা পাওঁ ওয়েবসাইটৰ ভিতৰত কিছুমান মানে ফিল্মি ওয়েবসাইট আছে ওকে ফিল্মি ওয়েবসাইটৰ ভিতৰত আমি দেখা পাওঁ কি তাতে মুভি বিলাক কি হৈ থাকে ডাউনলোড কৰিব লগা হয় ওকে যেতিয়া আমি ডাউনলোড বাটনত ক্লিক কৰো ওকে ক্লিক কৰাৰ পিছত কি হয় সেই মুভিটো ডাউনলোড হয় ওকে তো এনেকুৱা মানে লজিকৰ কাম ওয়েবসাইটত থাকে ওকে মানে ওয়েবসাইটৰ ভিতৰত বহুত লজিকৰ কাম থাকে ৰেজিষ্টাৰ সাপোজ ৰেজিষ্টাৰ ফৰ্ম আছে লগিং ফৰ্ম আছে আমি কি কৰো ইউজাৰ নেম আৰু পাসওয়ার্ড দিয়ে আমি কি কৰো লগিং বাটনত ক্লিক কৰো লগিং বাটনত ক্লিক কৰাৰ লগে লগে কি হয় ইউজাৰে মানে কি লগিং কৰিব পাৰে ওকে তো এনেকুৱা লজিকৰ কাম থাকে আৰু জাভাস্ক্রিপ্ট দিয়ে কি কৰা হয় ওয়েবসাইটৰ ফ্রন্টেন্ড সাইটত ইউজাৰ ইন্টারফেসত কি কৰে জাভাস্ক্রিপ্টের লজিক বনায় ওকে সো এই তিনিটা ল্যাঙ্গুয়েজে কি কৰে ওয়েবসাইট কন্টেন্ট ক্রিয়েট কৰে ওকে তাৰপিছত এইখিনি হৈছে ফ্রন্টেন্ড তাৰপিছত আৰু এটা সাইট আছে ব্যাকএন্ড এটা ব্যাকএন্ড মানে হৈছে ওয়েবসাইটৰ যোনটা পার্ট বা যোনটা সাইট ইউজারে দেখা নাপায় ওকে সেইটো হৈছে মানে ব্যাকএন্ড এটো কোনে দেখা পায় যিজন মানে বনায় আৰু সেইটো বস্তু মানে ওয়েবসাইটটো যিজন মানে বনায় আৰু ডেভেলপাৰে বনায় সেইটো কোৱা হয় মানে ইয়াক কোৱা হয় মানে ব্যাকএন্ড বুলি কোৱা হয় আৰু ওয়েবসাইটৰ ব্যাকএন্ড আৰু সেই ব্যাকএন্ডটো কি ডেভেলপাৰে গম পায় কি চলি আছে ব্যাকএন্ডৰ ভিতৰত এটো ইউজাৰে কেতিয়া দেখা নাপায় ওকে সো ব্যাকএন্ডৰ কাৰণে লাগিব ফার্স্ট মাই SQL ওকে মাই SQL মানে হৈছে স্ট্রাকচার কোয়েরি ল্যাঙ্গুয়েজ বুলি কোৱা হয় স্ট্রাকচার কোয়েরি ল্যাঙ্গুয়েজ এটা মানে কোয়েরি ল্যাঙ্গুয়েজ হয় কিছুমান মানে কামান দি মানে সেইটো বস্তু কৰিব লাগে আৰু নাইবা আমি ক'ব পাৰি সিম্পল ইংলিশ ল্যাঙ্গুয়েজ বুলি ক'ব পাৰি ওকে ইয়াক আমি আৰু এটা নাম ক'ব পাৰি DBMS DBMS মানে হৈছে ডেটাবেস ম্যানেজমেন্ট সিস্টেম ওকে ডেটাবেস ম্যানেজমেন্ট সিস্টেম আৰু MySQL এই দুটা বস্তু একে হয় ইয়াতে কি কৰা হয় ডেটাবেস বনোৱা হয় ওয়েবসাইটৰ ডেটাবেস বনোৱা হয় লাইক সাপোজ দ্যাট আমি এটা মানে স্কুল বা এটা কলেজৰ মানে হেৰি কৰি আছো ওয়েবসাইট বনাই আছো তাতে মানে ডেটাবেসটো থাকিব স্টুডেন্ট ডেটাবেস টিচার আছে ওকে এইবিলাক হৈছে ডেটাবেস আৰু ডেটাবেসটো কেনেকে বনোৱা হয় এটা এটা সফটওয়্যার হয় এই সফটওয়্যার ভিতৰত আমি কি কৰো ডেটাবেস বিলাক বনাও বিভিন্ন ধৰণৰ মানে ডেটাবেস আছে সেই ডেটাবেস বিলাক ইয়াতে বনাও কেনেকে ডেটাবেসটো বনাও এতিয়া সাপোজ দ্যাট ইয়াতে কেনেকে বনাব লাগে সাপোজ দ্যাট ইয়াতে ধৰি লওক স্টুডেন্ট ডেটা স্টুডেন্টের ডেটা কি হ'ব পাৰে ওকে এজন স্টুডেন্টের ডেটা কি হ'ব পাৰে সাপোজ দ্যাট রোল নাম্বার হ'ব তাৰপিছত নেম হ'ব ওকে তাৰপিছত ক্লাস হ'ব তাৰপিছত সাবজেক্ট হ'ব ওকে আৰু বহুত কিবা কিবি থাকিব এইবিলাক হৈছে স্টুডেন্টের বেসিক ডেটা ওকে এইখিনি ডেটা কি কৰা হয় ইয়াতে আৰু এটা হেৰি থাকে ডেটাবেস থাকে ডেটাবেস এতিয়া ডেটাবেস মানে হৈছে ডেটাবেস এটা আমি ক'ব পাৰি স্টোরেজ বুলি ক'ব পাৰি ওকে
য'ত নেকি মানে ডেটা জমা কৰা হয় ওকে এইটো কোৱা হয় ডেটাবেছ সাপোজ দ্যাট ষ্টুডেণ্টৰ ডেটাখিনি ৰোল নম্বৰ নেম ক্লাছ ছাবজেক্ট এই ষ্টুডেণ্টৰ ডেটাখিনি য'ত জমা কৰা হ'ব সেইটো কি কোৱা হয় ডেটাবেছ ওকে ডেটাবেছ মানে হৈছে ডেটাবেছ ইজ এ কালেকশ্যন অফ ডেটা ডেটাবেছ কি কৰে ডেটাখিনি কালেকশ্যন কৰে ইয়াতে ষ্টুডেণ্ট ডেটা আছে ইয়াতে টিচাৰ ডেটা থাকিব পাৰে এমপ্লয় ডেটা থাকিব পাৰে যিকোনো ডেটা থাকিব পাৰে ওকে এই ডেটাবিলাক কি কৰিব ডেটাবেছে কালেকশ্যন কৰিব ইয়াকে কোৱা হয় ডেটাবেছ এইখিনি বস্তু MySQL নাইবা DBMS এই বস্তুটো কৰা হয় ওকে মানে বেকএণ্ড সাইডত ডেটাবেছটো বনোৱা হয় সো এইটো এটা লাগিব MySQL তাৰপিছত আৰু এটা লেংগুৱেজ লাগে PHP নাইবা আমি পাইথন PHP নাইবা পাইথন এই দুটাৰ এটা হ'লেই হ'ল আমি PHP দি কৰিব পাৰি নাইবা আমি পাইথন দি কৰিব পাৰি দুটা এটা লেংগুৱেজ হ'লেই হ'ল ওকে এটা PHP মানে হৈছে হাইপাৰটেক্সট প্ৰি প্ৰচেছৰ এইটো আমি ক'ব পাৰি সাৰ্ভাৰ সাইড লেংগুৱেজ বুলি ক'ব পাৰি সাৰ্ভাৰৰ লগত কাম কৰে নাইবা বেকএণ্ডৰ ভিতৰত যোনটা ডেটাবেছ থাকে সেই ডেটাবেছৰ লগত কাম কৰে PHPও কাম কৰে তাৰপিছত পাইথনো আমি হেৰি কৰিব পাৰি সাৰ্ভাৰৰ লগত মানে কাম কৰিব পাৰি বা ডেটাবেছৰ লগত আমি কাম কৰাব পাৰি পাইথনৰ ওকে এই দুটা আমি হেৰি কৰিব পাৰি ক'ব পাৰি প্ৰগ্ৰামিং লেংগুৱেজ এডেটা প্ৰগ্ৰামিং লেংগুৱেজ বুলি ক'ব পাৰি ওকে এই দুটা কি কৰে সাৰ্ভাৰ সাইডত ওয়েবসাইট और बैकएंड साइडত সার্ভার সাইডত কি কৰে কাম কৰে ওকে সো এইখিনি বস্তু মানে থাকে এটা ওয়েবসাইট ক্ৰিয়েট কৰাৰ কাৰণে এইখিনি বস্তু থাকে আৰু ফ্ৰন্টেন্ড এজন মানুহে যদি জানে ফ্ৰন্টেন্ডৰ বিষয়ে যে HTML CSS জাভাস্ক্ৰিপ্ট এই তিনিটা বস্তু যদি জানে তো সেইজনক কোৱা হয় ফ্ৰন্টেন্ড ডেভেলপাৰ ইউজাৰ ইন্টাৰফেস ডেভেলপাৰ বুলি আমি ক'ব পাৰি ওকে আৰু যোনজনে মানে MySQL PHP পাইথন এইবিলাক যদি জানে হেক ক'ব পাৰি বেকএণ্ড ডেভেলপাৰ বুলি ক'ব পাৰি ওকে বেকএণ্ড ডেভেলপাৰ এণ্ড ফ্ৰন্টেন্ড ডেভেলপাৰ আৰু যোন মানুহজনে এই দুটা বস্তু জানে ফ্ৰন্টেন্ড প্লাস বেকএণ্ড হেক ক'ব পাৰি আমি ফুল স্ট্যাক ডেভেলপাৰ বুলি ক'ব পাৰি ফুল স্ট্যাক ডেভেলপাৰ মানে ফ্ৰন্টেন্ড প্লাস বেকএণ্ড এই দুটা বস্তু যোন মানুহে জানিব হেক ক'ব পাৰি আমি ফুল স্ট্যাক ডেভেলপাৰ ওকে সো এইখিনি বস্তু থাকে ফ্ৰন্টেন্ড বেকএণ্ড আৰু এটা ওয়েবসাইট ক্ৰিয়েট কৰাৰ কাৰণে এইখিনি বস্তু থাকে ওকে সো আজিৰ কাৰণে এইখিনি কিপ লাৰ্নিং কিপ ৰাজিবুল আইটি থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও